নমস্কাৰ, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি চাদৰখনত মই কেনেকৈ দহি গুঠোঁ ভিডিঅ'টো চাই যাব। ফাৰ্ষ্টতে এনেকৈ সৰু বেজী এটা লৈ জোখত সূতা ভৰাই লৈ এনেকৈ কৰি লৈছোঁ। তাৰপিছত এটা জোখ লৈ মই চাদৰখনৰ জোখত ৰছীডাল গাঁঠি দি লৈছোঁ। গোটেইখিনি ফাৰ্ষ্টতে মই এনেকৈ কৰি ল'ম। এনেকৈ কৰি লৈছোঁ। এটা জোখত সূতাডাল কাটি ল'ব। এনেকৈ গোটেইখিনি কৰি লোৱাৰ পিছত মই কেনেকৈ কৰিছোঁ ভিডিঅ'টো চাই থাকিব আপোনালোকে। এয়া চাওক, মই গোটেইখিনি কৰি হৈ গ'ল। আপোনালোকেও এনেকৈ কৰি ল'ব। তাৰপিছত মই এনেচা সূতা ল'লোঁ, যোনটো দহি উঠা সূতা হয়, সেইটো ল'ব আপোনালোকে। তাৰপিছতে এনেকৈ দুভাগ কৰি লৈছোঁ। সূতাখিনি সহজ হ'ব তেতিয়া কৰিবলৈ। দুভাগ কৰি মই কাটি ল'লোঁ সূতাখিনি। সূতাখিনি বেছি জট লাগিব নিদিব, নহ'লে বহুত প্ৰব্লেম হ'ব। ধুনীয়াকৈ এনেকৈ সৰু সৰু ভাগ কৰি লৈছোঁ। যিমান জোখৰ লাগে দহিটোৰ কাৰণে সিমান জোখৰ মই কৰি লৈছোঁ। আপোনালোকৰ নিজৰ ইচ্ছাৰ কথা, যাৰ যেনেকৈ ভাল লাগে। আৰু সূতাখিনিত মই আগতীয়াকৈ 3ডাল কৰি ল'লোঁ। তাৰপিছতে একেটা জোখতে মই চাই লওক কেনেকৈ কৰি আছোঁ। গাঁঠিটো অলপ টাইট কৰি দিব, যাতে খোল খাই নাযায় সূতাখিনি। নিজে চাই ল'ব সেইখিনি কিমানটো জোখত দিলে ছিঙি নাযায়। এনেকৈ কৰি ল'ব। মই ভিডিঅ'টো যেনেদৰে কৰিছোঁ তেনেদৰে কৰিব, তেতিয়া বহুত সহজে কৰিব পৰা যায়, ইমানো টান নহয়। আকৌ এনেকৈ সূতাডাল যেনেকৈ কৰিছোঁ চাই ল'ব ভালদৰে। এনেকৈ গাঁঠি দি ল'ব। গাঁঠিটো ভালকৈ দিব যাতে ছিঙি নাযায়। নিজৰ জোখৰ মতে দিব। কেনেকুৱা হৈছে ভিডিঅ'টো চাই আপোনালোকে জনাব। বহুত সহজে কৰিছোঁ এইখিনি এনেকৈ ধুনীয়াকৈ গাঁঠিটো দি দিব। অলপ টাইটকৈ দিব যাতে খোল খাই নাযায়। আৰু মোৰ কেঁচিখন অলপ সৰু হয়, কাটিবলৈ দিগদাৰ, সেইকাৰণে চোকা ব্লেডেৰে কাটি দিছোঁ। আপোনালোকে কেঁচিয়ে কাটিব বাৰু। এয়া চাওকচোন কেনেকুৱা লাগিছে ক'ব। আগৰ নিচিনাকৈ আকৌ মই এনেকৈ সূতা লৈ লৈছোঁ। আকৌ ভালকৈ গাঁঠি দি দিছোঁ যাতে ছিঙি নাযায়। আৰু ফাইনেলি মোৰ চাদৰখন হৈছে। কাটিবলৈ আছে ধুনীয়াকৈ জোখত। কেনেকুৱা লাগিছে ক'বচোন। খিনি কাটিব বাকী আছে।
কাটি লৈ মই আকৌ দেখাম ধুনীয়াকৈ আপোনালোকক। এইখিনি এতিয়া মই কাটিছোঁ ধুনীয়াকৈ একেটা জোখতে গোটেইখিনি, তেতিয়া ভাল লাগে জোখত কাটি দিলে। আৰু ফাইনেলি মোৰ চাদৰখন কমপ্লিট হৈ গ'ল। কেনেকুৱা লাগিছে চাওকচোন, গোটেইখিনি সমান জোখত কাটি দিছোঁ দেই। দুয়োটা আগ ধুনীয়াকৈ জোখত কাটি দিছোঁ। কেনেকুৱা লাগিছে ক'ব। ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব। গতিকে আজিলৈ বাই বাই।